Hey guys, welcome to my YouTube channel Sahab Vlogs. Aru aji moi jaisu amar bilesi bara mama bazar istema aru kam kori bole aru February er 4 5 6 arambho hobo aru etia ami jaisu amar mama bazar istema bilesi bara to vlog aru vlog pam etia tab koi kene bye bye. ভক লাগিছে আৰু অলপ দোকানত যে কিবা খাই আহোঁ। আৰু ইয়া সকলোৱে আমি বিৰিয়ানী খাই আছোঁ, মাংস বিৰিয়ানী। এইটো ইফতাৰ ককা আৰু এইটো দিল ককা, আৰু মই ভিডিঅ' কৰি আছোঁ। আৰু এইটো মই আৰু ৰিজু দাদা খাই আছোঁ। তোমাৰ পৰা কাম কৰিলোঁ আৰু ঘৰত যাম এতিয়া। আৰু মামা বজাৰ বিলাচী বাৰ সকলোৱে আহিব ইষ্টেমত 4-5-6 ফেব্ৰুৱাৰীত সকলোৱে আহিব। আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।